G20 শীর্ষ সম্মিলনত অসমৰ দুগৰাকী শিল্পী অসমৰ লোক সংস্কৃতিৰ অনুৰণন ঘটিব G20 শিল্পী দিলিভিৰা আৰু মনোজ কুমাৰ দাস আমন্ত্ৰিত G20 শীৰ্ষ সন্মিলনত বিদেশী অতিথিসকলৰ বাবে পৰিৱেশন কৰিবলগীয়া ভাৰতীয় বাদ্যশিল্পীৰ অনবদ্য অনুষ্ঠান গন্ধৰ্ব আত্মধ্যায়ন অংশগ্ৰহণ কৰিব বৰপেটাৰ শিল্পী মনোজ কুমাৰ দাস আৰু মৰিগাঁৱৰ শিল্পী দিলিভিৰা দেশৰ প্ৰায় 80গৰাকী পণ্ডিত শিল্পীয়ে পৰিৱেশন কৰিবলগীয়া এই অনুষ্ঠানত অংশ ল'ব শিল্পী দিলিভিৰা আৰু মনোজ কুমাৰ দাসে এই অনুষ্ঠানটোত আমি ভাৰতবৰ্ষৰ 78জন লোকশিল্পীয়ে ইয়াত অনুষ্ঠান পৰিৱেশন কৰিম এই অনুষ্ঠানটোত আমি অসমৰ ফুলবাদ্য হলি ঢোল ডগৰ আদিকে কৰি বিভিন্ন লোকসংগীতৰ লগত আমি সংগত কৰিম আৰু আমাৰ লগত সংগত কৰিবলৈ আহিছে অসমৰ পৰা দিলিভিৰা দিল্লীত অনুষ্ঠিত বিশ্বৰ শীৰ্ষ G20 সন্মিলনত প্ৰদৰ্শিত হ'ব অসমৰ লোকবাদ্য খোলবাদ্য ডগৰ হলি ঢোল ঢোল পেপা গগনাকে আদি কৰি কেইবাবিধো বাদ্যযন্ত্ৰ পৰিৱেশন কৰিব এই সন্মিলনত শাস্ত্ৰীয় আৰু লোকসংগীতৰ বাদ্য প্ৰদৰ্শন কৰা হ'ব সমগ্ৰ অনুষ্ঠানটোত সংগীতনাটক একাডেমীৰ বিছমিল্লা খাঁ যুৱ বঁটা প্ৰাপক বৰপেটাৰ মনোজ কুমাৰ দাসৰ লগতে মৰিগাঁৱৰ শিল্পী দিলিভিৰাই অনুষ্ঠানটোৰ পূৰ্বেই অনুশীলন চলাই আছে বিভিন্ন ৰাজ্যৰ পৰা অহা শিল্পীসকলৰ সৈতে মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ যে ইমান সুন্দৰ এটা অনুষ্ঠানত মই অংশগ্ৰহণ কৰিবলৈ পাইছোঁ প্ৰায় 120 মিনিট জোৰা ভাৰতৰ বাদ্য সংগীতৰ সাংস্কৃতিক অনুষ্ঠানটোত উপস্থিত থাকিব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুকে ধৰি প্ৰধানমন্ত্ৰী ইয়াৰ উপৰিও বিভিন্ন দেশৰ ৰাষ্ট্ৰপ্ৰধান আৰু প্ৰায় 400 প্ৰতিনিধি অসমৰ সত্ৰীয়া সংস্কৃতিৰ পৰা আৰম্ভ কৰি প্ৰতিখন ৰাজ্যৰে লোক সংস্কৃতি উজ্বলি উঠিব এই অনুষ্ঠানত ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰণালয় আৰু সংগীত নাটক একাডেমীৰ বিশেষ আমন্ত্ৰণত দিল্লীত এই অনুষ্ঠানত ভাগ ল'ব মনোজ কুমাৰ দাস আৰু দিলিভিৰাই বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট